ইয়াক দেখোন আগৰ হিমু যেন নেলাগিলো। তাকেই কথাটো ময়ো মন কৰিছোঁ। ইমান দূৰ একেলগে খোজকাঢ়িলো, একো এটা ভালকৈ নকলে, আৰু এই ছোৱালীজনী বা কোন তাকো চিনাকি কৰি নিদিলে। চিন্তা অৱশ্যে মই নকৰোঁ, কিন্তু মাজে মাজে সৰু সুৰা চিন্তা নহা নহয় বুইছা হাজৰিকা। যেনে ধৰা আমাৰ এই খোলা চাপৰি ইণ্টাৰনেশ্যনেল বিজনেছটোও বন্ধ হ'ল, আৰু গুৱাহাটীলৈ গৈও ভাল খবৰ এটা আনিব নোৱাৰিলোঁ। মদনপুৰ ক'ত বাবা? উফ ৰাম্মা, চোতালতে আৰম্ভ কৰি দিলি, কৈ আছো নহয় লাহে লাহে, অলপতো ধৈৰ্য ধৰ। তইতো মোক কোনোদিনে কোনো ছোৱালীৰ কথা কোৱা নাছিলি। অঁ কোৱা নাছিলো। তেনেহ'লে এই ছোৱালীজনী কোন? পিছে হিমুদাই ৰুক্মিণী হৰণ কৰিছে কিজানি। ধেত, তাই আচল খবৰটো নজনাকৈ এনেকৈ যি টি কৈ নুফুৰিবিচোন। মোৰ কিন্তু বহুত ফূৰ্তি লাগিছে ঘূৰি, জানেনে? কথাটো আপুনি বহু দূৰলৈকে ভাবি দিলে নহয় মেডাম, আচলতে কথাটো তেনেকুৱা নহয়। তেনেহ'লে কেনেকুৱা? কেনেকুৱা মানে মেডাম, চাওক, হিমুৱে ছোৱালীজনী লৈহে আনিলে, কিন্তু তাইতো তাৰ ৱাইফ নহয়। What this is আকৌ? এইটো আকৌ কেনেকুৱা ধৰণৰ ৰিলেশ্যন? ঘৰলৈও আহে, ৱাইফো নহয়, তাৰ মানে কি কথা? মানে আপোনাৰ মোৰ দৰে। মানে? মানে মেডাম চাওক, সিটো এদিনহে ছোৱালীজনীক এই ৰাস্তাটোৰে লৈ আহিছে। আপুনি আৰু মই কিমান দিন আমাৰ গাড়ীখনেৰে এই ৰাস্তাটোৰে অহা যোৱা কৰিছোঁ, সেইবুলি আপুনি আৰু মই জানো হাজবেণ্ড এণ্ড ৱাইফ। কথাটো অৱশ্যে হয়, কিন্তু সেইবুলি ডেকা গাভৰু এহাল এনেদৰে এটা ঘৰত থাকিব, কথাটো চামথিং চামথিং অড লুকিং নহয় জানো? মেডামে যে বয়সটো বহুত ডাঙৰ কৰি পেলালে। এই কথাটো বয়সৰ লগত নাহে, প্ৰকৃত কথাটো হ'ল I am your madam and you are my PA cum driver cum secretary assistant you etcetera kintu madam wow lali jui na thakibo pare kintu hazurika prokito dhuar artho hol jui sao sun ki hoy hazurika তুমি এই কথাৰ এটা তদন্ত কৰি উলিওৱা। মই থাকোঁতে মেডাম আপুনি একো টেনচন নল'ব, ইয়াৰ মই ইতিবৃত্ত উলিয়াই আপোনাক অতি সোনকালে জনাই আছোঁ। আফটাৰ অল ফটোৰ কথা আছেতো। কথাৰ চন্দেৰে নহয় হাজৰিকা, কামেৰেহে আচল পৰিচয়। মই জীৱাতেৰে ওলালো আজি দৰদিৰি। বাবা, এতিয়াতো তই মোক কথাখিনি ক, মাজনীক তই ক'ত লগ পালি, কেনেকে পালি, কি হ'ল কচোন তই? কোমৰা কোমৰা, ইছ, কেতিয়া কবিনো? কম নহয় লাহে লাহে। ইমান দিনৰ মূৰত তই ঘৰলৈ আহিছ, তাকো আকৌ লগত গাভৰু ছোৱালীজনী লৈ। হা, মই মাকজনী হয় সকলো কথা নাজানিলে কেনেকে হ'ব তই কচোন? জানিবি মা, জানিবি, কেৱল অকণমান ধৈৰ্য ধৰ। চা বাবা, মই তোক কেতিয়াও একো কথাতে বাধা দিয়া নাই, কিন্তু এয়া এজনী ছোৱালীৰ আৰু তোৰ ভৱিষ্যতৰ কথা। আহা, তেনেকুৱা একো কথা নহয় মা, একো টেনচন ল'ব নালাগে, তই কেৱল মোক অকণমান সময় দে, সময়ত তোক মই সব কথা বুজাই ক'ম। নহয় বাবা, কথাবোৰ তেনেকুৱা নহয়, আমি এখন গাঁৱত থাকোঁ, এখন সমাজত থাকোঁ, গাঁৱৰ কিছুমান কথা আছে, সমাজৰ নীতি নিয়ম আছে। মই জানো, সব বুজি পাওঁ, মই তোক কৈছোঁ নহয় সব কথা ভাঙি পাতি ক'ম বুলি, কেৱল অকণমান সময় দে। সময় দিয়া নিদিয়াৰ কথাটো নাই অ, এজনী গাভৰু ছোৱালী আহি মোৰ ল'ৰাৰ লগত মোৰ ঘৰত সোমাইছেহি, এতিয়া সকলোৱে কথাটো গম পাব, সকলোৱে সুধিলে মই কি কওঁ? অহোন, তাকেই কৈছোঁ ন, মানুহক এতিয়া একো বৰ্ণনা দিয়াৰ প্ৰয়োজন নাই, ঠিক আছে? মোৰ লগতে তই অকণমান ধৈৰ্য ধৰ। ঠিক আছে, তই যেতিয়া মোক একো ক'ব খোজা নাই, নালাগে বাৰু, পিছত কিন্তু গাঁৱৰ মানুহে হৈছে কৰিলে তই কিন্তু মোক একো নকবি দেই। উফ ৰাম, গাঁৱৰ মানুহ, গাঁৱৰ মানুহ, অথনিৰ পৰা কেইটামান শব্দ কৈয়ে কাণ ঘোলা কৰি আছ, তই ভবাৰ দৰে একো নহয়, একো টেনচন ল'ব নালাগে, ঠিক আছে? কেৱল তই এটা কথা জানি থ, ছোৱালীজনী কিছুদিন আমাৰ ঘৰত থাকিব। এইটো কি কথা হ'লো? তাই যদি মোৰ বোৱাৰী নহয়েই, তেনেহ'লে এজনী আবি ঐ গাভৰু ছোৱালী মই মোৰ ল'ৰা থকা ঘৰখনত সুমুৱাই থৈ মই বদনাম কিয় চপাই আনিম? বদনামৰ কথা একো চিন্তা কৰিব নালাগে, মই কথা দিছোঁ, তোক যেতিয়া সব কথা ক'ম তেতিয়া সব বুজি পাবি,
এতিয়া মোক কেৱল অকণমান সময় দে, সব কথা চিন্তা কৰিবৰ কাৰণে। আৰু প্লিজ তোক মই অনুৰোধ কৰিছোঁ, এই ছোৱালীজনীৰ অকণমান যত্ন ৰাখিবি। মই এবাৰ আহোঁ ৰ এতিয়া। পিছত বোলে ক্লাবলৈ আহে সি, এতিয়ালৈকে দেখা দেখি নাই। আহিব ৰ, ছোৱালী টোৱালী লৈ আহিছে, ঘৰতো অলপ সময় থাকিবই। মোৰ কিন্তু মাথাটো একদম টিংটিঙাই আছে, চুলি কম আছে যে। হাই ৰহ, টেংলাই নকৰ, হিমুৰ কথা ভাবিহে মোৰ মাথাটো টিংটিঙাইছে। ক'ৰবা ছোৱালী লৈ আহিল? অ' সেইটোহে কথা, মই দেখোন আগতেই কৈছিলোঁ কেছটো নগেন নহয় খগেন বুলি। এতিয়া এই মহাৰহস্যৰ ভেদ হিমুৱে নিজেই নাভাঙিলে আমি ইয়াত মোৰ টিংটিঙাই লাভ নাই। হিমুৱে কিজানি ছোৱালীজনী পলুৱাই আনিলে, কিন্তু সি আমাক একো নজনোৱাকৈ ছোৱালী পলুৱাই আনিব জানো? আনিবও পাৰে, সি দেখোন আগতেই কৈছিল বোলে পলুৱাই আনি বিয়া পতাত যিটো মজা, কিন্তু বেণ্ড পাৰ্টি লৈ বিয়া পতাটোত সেই মজা নাই। গতিকে সি মজাটো লৈছে কি জানি, কিন্তু তাৰ মুখখন দেখি মজা লোৱা যেন লগানে মোৰ। তহঁতে মন কৰিছনে নাই নাজানো, কিন্তু তাক দেখি টেনচনত থকা যেনহে লাগে মোৰ। হিমু আৰু টেনচন এই হ'বই নোৱাৰে, মোৰোতো ভাৱ সেইটোৱে, সিটো টেনচন লোৱা মানুহ নহয়। কিন্তু ছোৱালী পলুৱাই আনি অলপ সংসাৰৰ টেনচন থাকিবও পাৰে। কিন্তু সি ফোনটো কিয় ধৰা নাই? দুবাৰ কৰিলোঁ মই। তইও চি বি আই টাইপৰ হৈ গৈছ, ইমান দিনৰ মূৰত সি ঘৰলৈ আহিছে, তাতে লগত ছোৱালী এজনী। সি এতিয়া আমাৰ লগত ফোনত কথা পাতি থাকিব নে ঘৰত অলপ সময় দিব? হ'লেও একো হ'লেও নহয়, এইবোৰ বাদ দে, আহ গুটি মাৰোঁ। হাই ৰহ, গুটি মাৰে সি। অঁ কি তেনেহ'লে, এতিয়া আমি তাকে লৈ মূৰ ঘমাই থাকিলে হ'ব নেকি? নহয় ৰহ, সেইটো কথা নহয়, তাক আমি ভালকৈ জানো, সি তেনেকৈ থকা ল'ৰা নহয়। সি যদি কিবা এনেকুৱা ডাঙৰ ভুল কৰিলেহেঁতেন অন্তত আমাক জনালেহেঁতেন। কিন্তু যদি সি ছোৱালীজনী পলুৱাই আনিছে, তেতিয়াহ'লে আমাৰ দৰে বন্ধুৰ পৰা লুকুৱাটো কি যুক্তি আছে? নহয়, ইয়াৰ আঁৰত নিশ্চয় কিবা ৰহস্য আছে। সেইটো, সেই কথাটোতে মোৰ মাথাটো বেছিকৈ টিংটিঙাইছে। সেইকাৰণেই কৈছোঁ, এক গেম খেলি ল'লে তোৰ মূৰৰ টিংটিঙনি কমিব। এইফালে নাৰায়ণৰ দেখা দেখি নাই, সিও একেবাৰে বিয়া পাতি ঘৰ গুণা হ'ল। এইবিলাক কথা পাতিলে মই কিন্তু ইয়াৰ পৰা গুচি যাম। এনে টেনচনত আছোঁ এতিয়া, আৰু তয়ো এইবোৰ কথা নকবি। চা, ইমান ঝেংজামেলাৰ শেষত নাৰায়ণদাৰ বিয়াখন হৈছে, তাতে উদ্ধৱৰো কিবা কিবি কাম আছে, গতিকে তাতে অলপ ব্যস্ত আছে চাগে, সেইটোক লৈও তহঁতে ইমান চিন্তা কৰনে? নাৰায়ণৰ সংসাৰৰ কথা বুজিলোঁ বাৰু, কিন্তু এই হিমুৰ কাৰবাৰটোহে? হিমুৰো একেই বুলি ধৰি লচোন, সিও আজিৰ পৰা নতুনকৈ সংসাৰ পতা বুলি ধৰি ল। সি এনেকৈ সংসাৰ আৰম্ভ কৰিলে নহ'ব নহয়, সি অন্ততঃ আমাৰ লগত কথাবোৰ ডিছকাছ কৰিব লাগিব ন? তো ঠিক আছে, আমি ইয়াত গুণা কথা কৰি থকাতকৈ ডাইৰেক্ট লোকেশ্যনলৈকে বল। লোকেশ্যন? অঁ তো হিমুহঁতৰ ঘৰ। অ' হিমুক লগ কৰোঁ আৰু আচল কথাটো জানি আহোঁ। ঠিক আছে, বল বল। নাই অ' নাই, মই কৈছোঁৱেই দেখোন, তেনেকুৱা একো হোৱা নাই। তেনেহ'লে কেনেকুৱা? গাঁওখনততো সকলোৱে জনাজনী হৈ গৈছে যে হিমুৱে ছোৱালীজনী আনিছে, আমিওতো তেনেকৈয়ে শুনিছোঁ। শুনাততো বহুত কথাই শুনিবি, কিন্তু সকলো শুনা কথা সঁচা নহ'বও পাৰে। পুৰুষ মানুহ বোলে দুই প্ৰকাৰৰ, এটা জীৱিত আৰু এটা বিবাহিত। আৰে একো তলা নলা নুবুজাকে কি বকি আছে, বুজিবলৈ কিটো আছে? কলৈ যায়? দোকানৰ পৰা হিমু আহিছে বোলে। অঁ হয়। আৰু বাইদেউ কিবা এটা ভাল খবৰো শুনিছোঁ। এ নাই, কিনো আৰু ভাল খবৰ, আমাৰ পৰানো কিয় লুকুৱাব লাগে? হিমুৰো বিয়াৰ বয়স হৈছে, সি যেনিবা ছোৱালীজনী আনিলেই, ছোৱালীজনী ভাল হ'লে আপত্তি কৰিবলগীয়া একো নাই। তেনেকুৱা একো নাই অ', আমাৰ বাবাৰ লগত ছোৱালী এজনী অহাৰ কথাটো সঁচা, কিন্তু তই ভবাৰ দৰে কথাটো নহয়। বা বাইদেউ,
আপুনিও কিন্তু হিমুৰ দৰে কথা লুকুৱাইছে। একো নহয় দিয়ক, ভালহে, আপোনাৰতো এতিয়া বয়স হৈছে। বয়স হৈছে ৰ, বোৱাৰীও নলগা নহয়, কিন্তু ল'ৰাই আনি দিলেহে। হা, ল'ৰা দেখোঁ আনিলে? এই নাই অ' নাই, মই কৈছোৱেই দেখোঁ, তেনেকুৱা একো হোৱা নাই। তেনেহ'লে কেনেকুৱা? গাঁওখনততো সকলোৱে জনাজনী হৈ গৈছে যে হিমুৱে ছোৱালীজনী আনিছে। আমিওতো তেনেকৈয়ে শুনিছোঁ। শুনাতো বহুত কথাই শুনিবি, কিন্তু সকলো শুনা কথা সঁচা নহ'বও পাৰে। কিন্তু বাইদেউ, বকুল তলৰ ঘৰে ঘৰে এটাই কথা, হিমুৱে ছোৱালী এজনী ঘৰ সোমাইছে। অঁ, সি কেৱল বৰনাম ঘৰতে শৰাই এখনি দিয়া নাই। এই শৰাই এখন দিবলৈ পোৱা হ'লেতো মোৰো ভাল লাগিলহেঁতেন, কিন্তু ল'ৰাই যদি একো নকয়, মই জোৰ কৰি কেনেকৈ শৰাইখন দিওঁ বাৰু তই কচোন। মানে বাইদেউ? মানে ছোৱালীজনী এতিয়াও মোৰ বোৱাৰী হৈ উঠা নাই। যিদিনাখনেই তাই মোৰ বোৱাৰী হৈ উঠিব, সেইদিনাখনেই মই বৰনাম ঘৰত শৰাই কিয় জ্ঞাতি কুটুমক মাতি ভালকৈ এসাঁজ ৰান্ধি বাঢ়ি খুৱাই দিম। এতিয়া মই আহোঁ। হা, হয় যাওঁ। ওৱান টু থ্ৰী গ' দীঘলীয়াটো পানী লাও, থুপুকাটো ৰঙালাও, লুথুপিয়া বিলাহী অনব চাহ দিলে দিয়াহি। আকৌ দীঘলীয়াটো পানী লাও, থুপুকাটো ৰঙালাও, লুথুপিয়া বিলাহী। কি পাগলৰ দৰে চিঞৰি আছ? পুৰুষ মানুহ বোলে দুই প্ৰকাৰৰ, এটা জীৱিত আৰু এটা বিবাহিত। আৰে, একো তলা নলা নুবুজাকে কি বকি আছ? বুজিবলৈ কিটো আছে, ইমানকৈ ফোন কৰি আছো, তইতো ৰিচিভ কৰা নাই, তাৰ মানেতো কি? হে, তাৰ মানেতো কি বাদ দে। আচ্ছা কি, চাহ খাবি? অইনদিনাৰ কথা বেলেগ, আজি একাপ পাৰি নেকি? নকইনাৰ হাতেৰে ক'ত আছে নকইনা? হা, নালাগে দে, তহঁতে চাহ খাব, মাও নাই ঘৰত। হে, সেইকাৰণে ই ভিতৰতে সোমাই আছে। একো নুবুজাকে তহঁতে যে পাগলৰ দৰে চেল পেলাই আছ নহয়, কথাবিলাক তেনেকুৱা একেবাৰে নহয়। আহ, তহঁতক মই বুজাই আছো। মই নাযাওঁ, মই চাহ খাই যাওঁ। খুৰী মানুহ থাকিল কি হ'ল? আছে নহয়, সজাই থব আনিছা। ই যে একদম অবুজন দেই। ঐ শুনচোন, শুন, কৈ আছো তহঁতক কথাবোৰ। কি? এই, তহঁতে আচলতে কথাবিলাক যেনেকৈ বুজি আছ, কেৱল তহঁত বুলি নহয় গোটেই গাঁৱৰ মানুহে কথাটো যেনেকৈ ভাবি আছে, কথাটো তেনেকুৱা একেবাৰে নহয়। তেনেকুৱা নহয়, কেনেকুৱা হয় সেইটোতো ভালকৈ বুজাই ক'ব লাগে। অঁ, নে আমাকো ক'ব নোৱাৰো, খুলি ক'লেহে আমিওতো কিবা মেনেজ কৰিব পাৰিমতো। অঁ, একো মেনেজ কৰিব নালাগে, যি মেনেজ কৰিব লাগে সেইটো মই নিজে কৰি ল'ম। তহঁতক কমতো চব কথা, কেতিয়া, ক'ত, কেনেকুৱা মুহূৰ্তত। মই যাম ক্লাবত, চব কথা তহঁতক বিৱৰি ক'ম, আৰু তহঁতকে যদি নকওঁ তেতিয়াহ'লে কাক ক'ম? কেৱল তহঁতে এতিয়া চিঞৰ বাখৰ নকৰিবি। নকলে কিন্তু হাল্লা লগাই দিম। হা, ঠিক আছে, যিমান হাল্লা লগাবৰ মন আছে সিমানেই হাল্লা কৰিবি, হ'বতো? এতিয়া কেৱল তহঁতে অকণমান মনে মনে থাক। ঠিক আছে, যাবি ক্লাবলৈ, তাতে কথা পাতিম নে কি? হ'ব দে, ব'ল ব'ল দে, থাক, যা। একেবাৰে গান ওলাই যায় এনেকুৱা মুহূৰ্তত। ভাল লাগিছে, ভাল লাগিছে হাজৰিকাদা, কিন্তু মই উদাস হৈ থকা নাই। নাই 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 নাই, নিশ্চয় কিবা এটা ঘূৰিছে, নহ'লে অতদিনৰ মূৰত বকুল তললৈ সেই ক্লাবত ৰজন জনাই থকা আমাৰ হিমুৱে এনেকৈ ইয়াত অকলে অকলে ৰৈ থাকিব, এনেকুৱা কোন নৰমৰিচ আছে কথাটো মানি ল'ব। আরে, এ আমি কি দেখিছো? ও হাজরিকা দা। ইয়েস, হাজরিকা হিয়ার। আর পিছে তুমি ইয়াত এনেকৈ মঞ্চন মারি রয়ে আছা যে, কথাটো কি? হিমু আৰু ইয়াত কথাটো কিবা মোৰ হজম হোৱা নাই হে। নাই হাজরিকা দা, এনেই আহিছিলো এপিনে, বহুদিন অহা নাই যে, এনেই থিয় হৈ আছিলো। না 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 না, কিবা এটাতো হৈছে, নহ'লে গোটেই বকুলতলৰ মেনেজ দিয়া হিমু এনেকৈ ইয়াত ৰৈ নাথাকে।
নাই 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 হাজৰিকা দা, মই একদম ঠিকে আছো। বাকী আপোনাৰ খবৰ কওক। আৰু আৰু ৰেৱতী বাইদেউ কেনে আছে? আমি বাৰু ঠিকে আছো। পিছে তোমাৰহে কিবা এটা নতুন খবৰ শুনিছো। তুমি বোলে নতুন জীৱনৰ পাতনি মেলিলা? নহয়, তেনেকুৱা কথা নহয় হাজৰিকা দা, তেনেকুৱা তেনেকুৱা একোৱেই হোৱা নাই। আছো আৰু যেনে এনেই চলি আছো। এই দলঙত উদাস উদাস হিমু, কোৱাচোন কোৱা কি আছে তোমাৰ মনত? একেবাৰে গান ওলাই যায় এনেকুৱা মুহূৰ্তত। ভাল লাগিছে, ভাল লাগিছে হাজৰিকা দা, কিন্তু মই উদাস হৈ থকা নাই। নাই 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 নাই, নিশ্চয় কিবা এটা ঘটিছে। নহ'লে অত দিনৰ মূৰত বকুলতললৈ সেই ক্লাবত ৰজন জনাই থকা আমাৰ হিমুৱে এনেকৈ ইয়াত অকলে অকলে ৰৈ থাকিব? এনেকুৱা কোন নৰমনিচ আছে কথাটো মানি ল'ব। একদম নিমিলা অংক ভাই। অংক কেতিয়াবা কিছুমান অংক মিলাব নোৱাৰি হাজৰিকা দা। ই অংক মিলাব পৰা নাহে তুমি। এ হাজৰিকাক কোৱা, এক মিনিটত কেলকুলেটৰ মাৰি মিলাই দিম নহয়। নাই দিয়ক, তেনেকুৱা একো কথা নাই, মোৰ মুখৰ পৰা এনেই ওলাই গৈছিল। আচ্ছা হিমু, কথা এটা সোধো। হয় কওকচোন, কি কথা? মানে চাৰিওফালে আকাশে বতাহে ফুৰফুৰকে কথা এটা উৰি ফুৰিছে, আৰু উৰি উৰিহে আমাৰ কাৰণে একেবাৰে গুটগুটাই দিছেহে। কওকচোন কওক, কি কথা? মানে তুমি বুলি ক'ৰবাৰ পৰা এজনী সুন্দৰী যুৱতী লগত লৈ আহিছা, এতিয়া সেই কথাটোৱে গোটেই মাৰ্কেট দখল কৰি লৈছে নহয়। হয় ইয়েছ, সেই কথাটোৱে মনত অলপ ভাৱৰ বুৰবুৰণি তুলিছে আৰু চিন্তাৰো পাকঘূৰণি হৈছে। মানে হিমুৱেনো ক'ৰ পৰা কি ছোৱালী আনিছে তাকেই মোৰ মিহিকৈ জানিব মন গৈছে। হয় হাজৰিকা দা, মোৰ লগত এজনী যুৱতী আহিছে, সেই কথাটো সঁচা। তেনেহ'লে মিছা কি? মিছা একো নহয়, কথাটো সঁচা। এজনী ছোৱালী মোৰ লগত আহিছে, তাই এতিয়া মোৰ ঘৰতে আছে, সকলোবোৰ সঁচা। কিন্তু কিছুমান সঁচাৰ আঁৰতো আৰু কিছুমান সঁচা থাকি যায়। মানে পৰ্দাৰ আঁৰৰ সত্য তেনেকুৱা বুলিয়েই ক'ব পাৰে, কিন্তু সকলো সত্য সকলো সময়তে প্ৰকাশ কৰিব পৰা নাযায়। বতাহে বতাহে উৰি ফুৰা সত্যটো দেখোন মই মেইন হিৰোৰ মুখতে শুনিলোঁ, এতিয়া আৰু কি বেলেগ সত্য থাকে হাজৰিকা দা? কিছুমান সত্য প্ৰকাশ কৰিবৰ বাবে সময়ৰ অনুমতিৰ প্ৰয়োজন হয়। বাদ দিয়াহে সময়ৰ পাৰ্মিশ্যন। কি আছে তোমাৰ মনত কৈ দিয়া মোৰ আগত। আকৌ কবিতা আকৌ গান, এনেকুৱা এটা নিজান পৰিৱেশত কবিতা গান এইবোৰ ওলাই যায়হে। তুমি আকৌ পৰিৱেশটো একেবাৰে গহীন কৰি তুলিছা নহয়। কৈছোৱে দেখোন হাজৰিকা দা, সকলো কথা সকলো সময়তে প্ৰকাশ কৰিব নোৱাৰি। হয় নেকি, তেতিয়াহ'লে ঠিক আছে বাৰু। এহ যাম দিয়াহে এদিন তোমালোকৰ ঘৰলৈ মেডামৰ লগত, চাহ একাপো খাম আৰু তেওঁক মানে তোমাৰ তেওঁক মেডামৰ লগত চিনাকি কৰাই দিম। মানে ইলেকশ্যনো আহি আছেতো। আশা হাজৰিকা দা, আপুনি আকৌ কথাবিলাক বেলেগ ফালে লৈ গৈ আছে, মই আহিছোঁ দিয়ক। ইউ ৰ'বা ৰ'বা ৰ'বা, বেয়া চেয়া নাপাবা, মানে এনি টাইম মেডামৰ কথা চিন্তা কৰি থাকোঁ যে, কিবা ভুল হ'লে দাইদেউক নধৰিবা। আহোঁ দিয়া, লগ পাম। ইউ থাকা দিয়া। ইউ ৰাতি পিছত